এতিয়া মই একখণ্ড ভাগৱত পাঠ কৰিম। উদ্ধাৰণ হেন প্ৰভু নাপাইবে অখিল ভুৱনে, ভজ কৃষ্ণ ভজ কৃষ্ণ দৃঢ় ভক্তি মনে। পদ্মগীতা প্ৰথম অধ্যায়, অৰ্জুন বিষাদ যুগ। ধৃতৰাষ্ট্ৰ কহিলে ন, ধৃতৰাষ্ট্ৰ কহিলে ন, সঞ্জয়ে তখন কহ শুনি মতিমান যুদ্ধ বিৱৰণ। ধৰ্মক্ষেত্ৰে কুৰুক্ষেত্ৰে হৈয়ে সমাগত, কৌৰৱ পাণ্ডৱ সৈন্য একত্ৰে মিলিত। অতঃপৰ কি কৰিল কহ বিৱৰণ, শুনিয়া সুস্থিৰ হ'ব আমাৰো জীৱন। আৰু এক মিনিট আছে, এতিয়া গোপালৰ জন্ম হ'ব, কৃষ্ণৰ জন্ম। 12টা বাজিবলৈ ৰাতি 12টা বাজিবলৈ এক মিনিট আছে। ॐ नमो भगवते वासुदेवाय।